যেটো কেনেকুৱা লাগিছে জনাব আৰু বেক সাইডটো দেখুৱাই আছো মই এইটো চাওক এইটো হয় এটা মেইন কথালে আহোঁ যেহেতু আমি কাম এটা কৰি আছো এই কামটোৰ এইটো হ'ল PVC সিলিং আৰু বহুত ধৰণৰ PVC সিলিং কাটে তো আমাৰ কাটা সিস্টেমটো আমি দেখাই আছো এবেলে টিটো কাটি আছে এইটো সব আয়ৰন লৈ তো আয়ৰন এটা আমাৰ সোল্ডাৰিং কৰে সোল্ডাৰিং আয়ৰন হল আৰু আমি ইয়াত যোনটো লাইট লগাই আছো এইটো লাইটটো একেবাৰে ইউনিক হয় যোনটো আপোনাৰ ফাৰ্স্ট টাইম আহিছে হেভেলছৰ পৰা এইটো সব এইটো মডেল আপোনাৰ নিম্বাস বুলি কয় এই ইয়াৰ সাইডেও জ্বলে মাজতো জ্বলে সাইডত জ্বলে মানে যিকিটা আগত আপোনাৰ বেজেল দেখি আছিল এই দেখি না লাইটটো আপোনাৰ এইটো আমি জয়েন কৰি পেলাই এটাত লাইট লগাম আৰু কেইটামান লাইট আনিছো মই দেখাই দিম আপোনালোকক এইটো চাওক এইটো 3 ওয়াট স্পট আপোনাৰ আপুনি মুভ কৰিব পাৰে এই লাইটটো খুব ধুনীয়া লাইট এটা এইটো চাওক তো এইটো বিশেষকৈ ক'ত লগালে পাৰফেক্ট হয় সেইটো মই দেখাম আপোনালোকক যে এইটো একচুয়ালি লগোৱাটো য'ত লগাই দিলে এই লাইটটোৰ একচুয়ালি ভ্যালুটো নাহেগে তো আমি লগাম এইটো এই কৰিডৰটোত লগাম ইটো সাইডে ওয়াল স্পট যাতে পোহৰটো যেহেতু ওয়াম জ্বলিব তো ওয়াম জ্বলিলে এনেকৈ আমি স্পট কৰি দিম যাতে এই ওয়ালটোত আপোনাৰ ইউ শেপত আহিব এনেকৈ ইউ শেপত পোহৰটো পৰিব ইটো সাইডে লগাম এটা দুটা লগাম তিনটা লগাম এইটো সাইডে এটা চাৰিটা এইটো সাইডে পাঁচটা আমি লগাম তো ওভাৰঅল আপোনালোকে যেতিয়া লাইটটো মই লগাম তেতিয়া আপোনালোকক দেখুৱাম যে কেনেকুৱা লাগে যেহেতু আমি ৰুমৰ মেজাৰমেণ্ট লৈ লৈছোঁ আৰু মেজাৰমেণ্টটো মই হিচাপ এটা দেখাই দি আছোঁ আপোনালোকক চিম্পলকৈ এই লাইটৰ পূৰা এইফালে আপোনাৰ আছে আমি জুখি লৈছোঁ আৰু সেইটো মিডলটো জুখি লৈছোঁ আৰু চেম এইটো জুখি ল'ম তিনিটা যেতিয়া আমি জুখি লওঁ লাইটটো আপোনাৰ পূৰা প্লেচমেণ্টত বহিব আৰু ইটো চাইডৰ পৰা দেখাই আছোঁ এই দুইটা আপোনাৰ এইটো লাইন আৰু এইটো লাইনৰ দুইটাৰ মাজত এই লাইটটো বহিছে আৰু ইটো সাইড ইটো আছে একেবাৰে ইকুৱেল মাজত এইটো লাইন বহিছে তো আপুনি যদি পাৰফেক্ট শেপ এটা দিয়ে লাইটটো আপোনাক যদি পাৰফেক্ট শেপত দিয়ে তো ফৰ্মেটটো গোটেইটো আপোনাৰ স্কুৱেৰটো দেখি ভাল লাগে য'ত লাইট দিব আপোনাৰ এটা কিবা এটা বেয়া লাগিব ৰুমটো দেখি বিশেষকৈ আৰু এই ৰুমত আমি 5 ওয়াটৰ নিম্বাছ যোনটো মডেল মই আপোনাক দেখাইছোঁ এইটো একচুৱেলি 10 ওয়াট 5 ওয়াটৰ আছে মই দেখাই আছোঁ আপোনাক এইটো 5 ওয়াট এইটো আপোনাৰ এইটো যেটা 5 ওয়াট এইটো আমি এই ৰুমটো দিম 6 পিস 6 পিস 1 2 3 কে দিম এইফালে 1 2 3 তিনটা থাকিব আৰু মাজত আপোনাৰ ইয়াতে হেংগিং লাইটৰ কাৰণে অপচন দিয়া আছে হেংগিং লাইট লগাব পাৰেন আৰু বেলেগ কিবা যদি লাইট লগাও আমি এইফালে আপোনাৰ ৰুফ লাইটৰ কাৰণে জগা দিয়া আছে তো ৰুফ লাইট আমি লগাব পাৰোঁ তো ওভাৰঅল এইকেইটাই আছে এইটো ৰুমৰ কাৰণে পইণ্ট তো আমি এটা পাইপ লৈ লৈছোঁ এইটো পাইপ চাইছে এই পাইপটো আমি এটা জোখ বনাই লৈছোঁ মই এইটো লাইটটো খুলিবলৈ আপোনাক দেখাই দি আছোঁ স্প্ৰিং এটা এনেকৈ এৰুৱাই লৈছোঁ এইটো চাইডে তো এই লাইটটো সমানত কেনেকৈ সোমাই যাব চাব এইটো এই পাইপটো কথা কৈ আছোঁ মই পাইপটো এইটো শেপত এইটো সোমাই গৈছে চাওক পূৰা সমানত সোমাই গৈছে তো আমি এই পাইপৰ জোখত আমি চিলিংটো কাটি ল'ম এই পাইপত দি পেলাই আমি এইফালে পেঞ্চিল মাৰি পেলাই চিলিংটো কাটি ল'ম তাৰপিছত আমি আইৰণ দি কাটি ল'ম তো লাইটটো পূৰা শেপত বহিব আৰু যিহেতু PVC চিলিং ওৱান টাইমে কাটিব পাৰি ছেকেণ্ড টাইম কাটিলে এই অৱস্থা তাৰ বেয়া হৈ যাব আৰু চিলিংটো ডেমেজ হোৱাৰ চান্সেছ থাকে তো আমি এইটো এটা আমাৰ নিঞ্জা টেকনিক লগাই লৈছোঁ আমি এইটো আপোনাক মই দেখুৱালোঁ চাওক এইটো শেপত কেনেকৈ এইটো পূৰা পাৰফেক্টলি সোমাই গৈ আছে চাওক পূৰা পাৰফেক্ট সোমাই গৈ আছে তো আমি ইয়াৰ চাইডে কাটিম তো যিমান ইয়াৰ নোজটো চাগে চাওক আৰু এই বেজেলটো যোনটো কৈছোঁ এই বেজেলটো এইটো ইয়াৰ ৰিফ্লেকশ্যনত এই বেজেলটো জ্বলে যিবোৰ আমাৰ নৰ্মেল লাইট থাকে ধৰি লওক সেই লাইটকেইটা কি হয় এই বেজেলটো নজ্বলে অকল মিডলটো জ্বলি থাকে এই লাইটটো আকৌ বেজেলটো জ্বলে তো এটা ধুনীয়া লাইট আৰু নিম্বাছ কৈছে হেভেলছৰ এটা মডেল হয় তো এইকেইটা আছিলে ইউনিক লগোৱা এতিয়া টিটোৱে কাটিব কেনেকৈ জুখিব লাগে কমপ্লিট মই আপোনালোকক দেখুৱাই আছোঁ লাইটটো যিহেতু ৰাখি দিম আৰু স্প্ৰিংটো মই জুখিবলৈ খুলিছিলোঁ এইটো আপোনাৰ স্প্ৰিংটো এনেকৈ আপোনালোকে লগাই ল'ব পাৰিব এইটো এনেকুৱা টাইপছত লগাই ল'লে আকৌ স্প্ৰিংটো আপোনাৰ লাগি যাব ইমান বিশেষ একো নাই ইয়াৰ স্প্ৰিংকেইটা এইকেইটা হ'ল এইটো আপোনাৰ ধুনীয়াকৈ স্প্ৰিংটো লাগি গ'ল লাইটটোত তো লাইটটো এতিয়া কাটে আপোনালোকক মই এই চিলিংটো চাওক এই চিলিংটো মই দেখুৱাই আছোঁ কেনেকৈ জুখিব কেনেকৈ কাটিব আৰু অলপ এইফালে যোৱা এইটো চাইডে হয় এইটো চাইডে ভিতৰত আনাম ভিতৰত আৰু ভিতৰত আৰু ভিতৰত আৰু ভিতৰত আৰু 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 ঠিক আছে অ'কে এইফালৰ পৰা চাই আছোঁ তোমাৰ
তো আপোনালোকে এই বস্তুখিনি অলপ লক্ষ্য কৰিব বেক আহা আৰু বেক আহা 6 ইঞ্চিমান বেক আহা আৰু আহা আৰু আহা আৰু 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 আহা বেক আহা এই পোষ্টৰ পৰা আমি ধৰিছোঁ এই ৱালৰ পৰা ধৰা নাই পোষ্টৰ পৰা ধৰিছোঁ আৰু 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 6 ইঞ্চিমান আহাচোন আৰু আহা আৰু আহা আৰু আহা অঁ পাৰফেক্ট কাটা তো আমাৰ লাইটকেইটাৰ অভাৰঅল চাইছে আপোনালোকে পূৰা জোখত বহি গৈছে তিনিটা ইয়াত ৰুফ লাইট আছে চিলিংটোত ৰুফ লাইটো লগাম আৰু এইটো আমি চিলিংটো চাওক এনেকুৱা মাৰ্ক কৰি লৈ আছে চাওক পাইপটো দি এনেকুৱা পেঞ্চিলেদি মাৰ্ক কৰি লৈ আছে তো আমি এইটো এতিয়া আইৰণ দি কাটিম যিহেতু আমাৰ আইৰণ গৰম হৈ আছে পূৰা তো আমাকে চাইছে এনেকুৱাকৈ আমি কি ধুনীয়াকৈ এই গোল চেপত পূৰা চেপত কাটি লৈছোঁ আৰু আমি এইটো লাইটটো লগোৱাৰ পিছত কেনেকুৱা হয় আপোনালোকে গোটেইখিনি দেখুৱাম এইটো চাই লওক পূৰা একটা সমানত হৈ গ'ল গাইজ ইমানটোৱে আছিলে আৰু দেখুৱাই যাম আপোনালোকক ক'ত কেনেকৈ কৰোঁ আমি তো আই হোপ আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে তো যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লাইক কমেণ্ট আৰু পাৰিলে শ্বেয়াৰ এটা কৰি দিব থেংক ইউ বাই বাই দাদা